ভাল কথা, ভাল কথা, শুভেচ্ছা দিছোঁ। ভোটাৰ ৰাইজেহে দিব নহয় জানো, জনতা কাৰ লগত আছে ইলেকশ্যন হ'ব, কিন্তু মই গোপাল কাকতিক শুভেচ্ছা দিছোঁ, যিহেতু আমাৰ দলত তেওঁ আছিলে আৰু আমিয়ে আনিছিলোঁ এসময়ত ছাত্ৰ সন্থাৰ পিছত 2008 চনৰ পিছত তাক সন্তুষ্টি অসন্তুষ্টি থাকিব, এইটো তেওঁ ব্যক্তিগত আমাক কোনো অসন্তুষ্টি কোৱা নাই। তেওঁৰ ৰিজিগনেশ্যন লেটাৰখন মই চালোঁ, তেওঁ ব্যক্তিগত কাৰণত ৰিজাইন কৰা বুলি কৈছিল আমাৰ আগত। তাৰপিছত মই কালি গম পাইছোঁ কোনোবা অন্য দলত বোলে যোগদান কৰিছিল। ভাৰতীয় জনতা পাৰ্টিৰ পৰা ওলাই গৈ আজিলৈ কোনো মানে ছাকচেছ হ'ব পৰা নাই। আৰ পি শৰ্মা ডাঙৰীয়া ওলাই গ'ল, নাইপাত্তা হৈ গ'ল। শংকৰ সিং বাঘেলা বিজেপিৰ পৰা ওলাই গৈছিল গুজৰাটত, নাইপাত্তা হৈ গ'ল। কল্যাণ সিং ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে আমাৰ ইউপিৰ, ওলাই গৈছিল, আকৌ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিলে। ঠিক আমাৰ অসমত আছিল ইমৰা বৰঠাকুৰ, মুখ ঠেকাচা খাইছে কংগ্ৰেছৰ পৰা গৈ। ঠিক আছে, এই বহুদিন আগতে আছিলে উদয় শংকৰ হাজৰিকা, বেয়াকৈ মুখ ঠেকাচা খাইছে। আৰু এজন আছিল শৈলেন সোণোৱাল বুলি, তেওঁ ওলাই গৈছিল আজি কেইবাবছৰ আগতে। তেওঁ ইয়াতকৈ গোপাল কাকতিহঁতকৈ বহুত ওপৰৰ নেতা বহুত ওলাই গৈছে। গোপাল কাকতিটো মোৰ মণ্ডল সভাপতিও নাছিল, জিলা সভাপতিও নাছিলে, গমেই নাপায়, সেই স্তৰৰ কাৰ্যকৰ্তা তেওঁ নাছিলে। কিন্তু আমাৰ যিবিলাক বাগা বাগা নেতা ওলাই গৈ অন্য দলত গ'লে তেওঁলোকে তাত ছাকচেছ হ'ব নোৱাৰিলে। মই ভাবোঁ মান সন্মান যদি পায় বিজেপিতেই পায়, স্বাভিমান যদি আছে বিজেপিতে আছে, অন্য দলত নাই।